Hello guys, welcome to my YouTube channel. Aji ami okoman ulai jao boli bhabilu pas balamot bolok etia ami goi thako kole jao apnar koku dekhai goi thakim video to skip nokora koi hekholoke sai goi thakibo iya sok beta আমি এই দু বিল্ডিংতে থাকো দেই এপৰা আমি এটা স্টার্ট কৰিছো আৰু আমাৰ জার্নিটো ব্লক চাই গৈ থাকো বেটা খুব ফৰ্টি দেউতা কলকত কিবা হাতত ধৰি লৈছে এতিয়া ধৰিছে অলপ পাছত এৰিব হেয়া এৰিলে চব মেইন ৰাস্তাটো আপোনাৰ সেই ওপৰত আছে হাইৱেটো I am here. কিবা বেয়া হৈছে মানে মানে এ কৈছে যে ইয়াত এবাৰ ভূমিকম্প হৈছিল নহয় আৰ্টকুইক তেতিয়া মানে ইয়াত ৰাস্তাবোৰ মাজত ফাট মেলি যায় অটোমেটিক পানী ওলাই থাকে বুলি তেনেকুৱাই কিবা প্ৰবলেম হ'ব পাৰে বুলি ৰাস্তাটো মানে আজি যেহেতু সানডে চ' এওঁলোকে আজি সুবিধা হৈছে গাড়ী ঘোঁৰা ইমান চলা নাই কাম কৰিবলৈ চক মই দেখাম বাৰু ৰ'ব ইয়াছক ইয়াছক আইজলৰ ডিচি অফিচ অফিচ অফ দা ডেপুটি কমিশনাৰ আইজল ডিষ্ট্ৰিক্ট আৰু ইয়া হৈছে এফ চি আই এফ চি আই অফিচ মিজোৰামৰ সকলো মুখামুখিকে আছে এইফালে কিনাৰলৈ আছে পোষ্ট অফিচ আৰু এয়া চব ভালকৈ ডি চি অফিচটো এইবিলাক চক মিজোৰামৰ ঠাই নেম মানে টেম্পল স্কোৱাৰ এই তললৈ আছে আৰু আগলৈ বাৰা বজাৰ বুলি এডোখৰ জেগা আছে মানে ডাঙৰ খুব ডাঙৰ বজাৰ বহে তাত এয়া পোষ্ট অফিচ অফিচ অফ দ্য পোষ্ট মাষ্টাৰ জেনেৰেল ইণ্ডিয়া পোষ্ট এতিয়া আমি আগলৈ গৈ থাকিম ভিডিঅ'টো স্কিপ নকৰাকৈ চাই গৈ থাকক আৰু বলক আমি ক'ত ক'ত ঘূৰি ফুৰিছোঁ চব সেইফালে ঢেৰ ৰাস্তা এইফালে চকী স্কুটিখন আহিছে যে সেইফালে দি গৈ আপোনাৰ এই বিল্ডিংটোৰ তলে তলে ৰাস্তা আছে সেইটো এটা ডাঙৰ অডিটৰিয়াম সেইটো তলে তলে ৰাস্তা আছে এইফালে বাৰু চাওঁ বাৰু যদি ঘূৰি আহোঁতে এফালে আহোঁ তেতিয়া আপোনালোকে দেখিব এতিয়া আমি এইফালে গৈ থাকোঁ এতিয়া আমি এফালে গৈ গৈ আপোনাৰ আসাম ৰাইফলছৰ কেণ্টিন পাম আৰু এইবিলাক কেম্পখন পাম মানে এই আপোনাৰ ছাইডত দেখিব ৰ'ব এইবিলাক যে বাউণ্ডৰীবিলাক মৰা আছে বাউণ্ডৰীবিলাক আপোনাৰ আসাম ৰাইফলছৰ কেম্পৰ বাউণ্ডৰী হয় এইবিলাক এতিয়া গৈ গৈ আসাম ৰাইফলছৰ অফিচৰ ইয়াত পাম য'ত মানে ফ্লেগ হোষ্টিং কৰিছিলে পতাকা উত্তোলন ইণ্ডিপেণ্ডেন্স ডে আজি দেওবাৰ হয় 15 আগষ্ট ইণ্ডিপেণ্ডেন্স ডে সকলোকে মোৰ তৰফৰ পৰা আমাৰ ভাৰতীয় স্বাধীনতা দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ এয়া চব ওপৰত এইবিলাক কোৱাৰ্টাৰবিলাক আছে আৰু আগলৈ গৈ দেখিব ৰ'ব
ইফালে গৈ সেই তলৰ ৰাস্তাটো পামগৈ। ডাইৰেক্টৰেট অফ ট্ৰান্সপৰ্ট অফিচ। আমাৰ এজন আহি আহি অলপ চিনাকি হৈছে আৰু অকলে অকলে শুনাইছে। এইটো আপোনাৰ তলৰ ৰাস্তাটো, আহোঁতে এইফালেদি আহিম, দেখিব আপোনালোকে। এয়া চক আমাৰ জাতিৰ পিতা মহাত্মা গান্ধীৰ প্ৰতিমূৰ্তি, আৰু এখন এখন সৰুকৈ এখন গাৰ্ডেন বনাই থৈছে। বন্ধ আছে বাৰু আজি দেওবাৰ দেখি। সেয়া আছাম ৰাইফলছ চক, এয়া ফ্লেগ হোষ্টিং ইয়াতে কৰাইছিলে। বহুত ডাঙৰ এৰিয়া গাৰ্ডেনখন। অভাৰ ব্ৰিজখনৰ ওপৰৰ পৰা চাওক ভিউটো। সেইখন আপোনাৰ ফিল্ড হয় আছাম ৰাইফলছৰ, আৰু এইখন মেইন গেটখন আছাম ৰাইফলছৰ কেম্পলৈ যোৱা। ইয়াত কিবা ফেষ্টিভেল পাতিছিলে, মিজুত লিখাই আছে। আহি আহি দেখ পাইছোঁহি ইয়াত চক বহুত ধুনীয়া ৰাধাকৃষ্ণ মন্দিৰ এভাগ আছে। খোলা আছে নে নাই এতিয়া গম পোৱা নাই, খোলা থাকিলে নিশ্চয় সোমাম। চক এইবোৰ আছাম ৰাইফলছৰ হেৰি হয়, হিন্দু মানুহ আছে যে ইয়াত, তেওঁলোকৰ কাৰণে। এই পানীবিলাক আছে নহয় সি খচিছে। এইডোখৰ আপোনালোকে চাগে ফটোত প্ৰায় দেখেই, মিজোৰামৰ যে ট্ৰেফিকৰ ৰুল কেনেকুৱা, একদম মানে নইজ ফ্ৰী ষ্ট্ৰেট গম পায়েই। ইয়াত মানে আপোনাৰ টুৱে নহয় ৰাস্তাবিলাক, এফালে ধৰি লওক আহে এফালে যায়, কিন্তু কোনোবা এডোখৰত গৈ পিনি আপোনাৰ একলগ, মানে সেইডোখৰত টুৱে, কোনোবা এডোখৰত আপোনাৰ ছিংগুলৱে হয়। নিয়মবিলাক ভাল ইয়াত, আৰু আপোনাৰ চিটি বাছবিলাক য'তে ত'তে ৰখাব নিদিয়ে আমাৰ অসমৰ দৰে, য'তে মানুহ ৰখে ধৰি লওক ৰখালে ৰখে, ইয়াত সেইবোৰ নিয়ম নাই। যিমানে দূৰ নহওক আপোনাৰ যদি এঠাইলৈ যাবলৈ আছে, আপুনি সেই ওৱান ৱে হৈয়ে যাব লাগিব, আকৌ তাত সেইটো চাইডে এতিয়া আপুনি বেক হৈ আহিব নোৱাৰে। আগখনৰ ভিউটো চাই কিমান ধুনীয়া লাগিছে। এতিয়া আমি এইফালৰ পৰা ঘূৰি দিম আৰু, এইফালৰ ৰাস্তাটোৱেদি গৈ থাকিম আগলৈ। আকৌ পিছলৈ এবাৰ দেখাই দিছোঁ, এয়া ডাইৰেকশ্যন দি থৈছে চক ব্ৰিজখনৰ ওচৰত। আগলৈ আছে চিভিল হস্পিটেল বাৰা বজাৰ, কৈছিলোঁ যে আগত। আকৌ এইফালে তেজাৰী স্কোৱাৰ, আমি সেইফালেদি আহিছোঁ। তেজাৰী স্কোৱাৰ মানে আমি তাতে থাকোঁ, তেজাৰী স্কোৱাৰ। এতিয়া আমি এইফালে গৈ থাকিম আগলৈ, আকৌ একে জেগাই পামগৈ। এয়া চাওক আকৌ আমি সেই আছাম ৰাইফলছৰ কেম্পলৈ যোৱা এই গেটখনৰ ওচৰ পালোহি। এই অভাৰ ব্ৰিজখনত উঠি ফটো দিছিলোঁ যে,
মানে ভিউ লৈছিলোঁ এতিয়া আমি এইফালে দি যাম আজিকালি ইউ হুঁচিয়াৰ হৈ গ'ল যে ক'বালৈ ওলাই গ'লে মাস্ক এখন পিন্ধিব লাগে মাস্ক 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 কৰি থাকিব দেউতাকো যেতিয়া ডিউটিলৈ যাব মাস্ক নোলোৱাকৈ যাব তেতিয়া এনে আৰু ৰুমৰ পৰা নিপিন্ধে দিব তেতিয়া হ'ব দেউতা মাস্ক মাস্ক এডোখৰকে আপোনাৰ টেম্পল স্কোৱাৰ বুলি কয় গভৰ্ণমেণ্ট অফ মিজোৰাম কম্পিউটাৰাইজ ৰেলৱে ৰেজিষ্ট্ৰেশ্যন ট্ৰেইন টিকেট বুকিং কৰিব পাৰিব ইয়াত এতিয়া আমি এইফালে পাৰ হৈ লৈছোঁ ইয়াতে অকণমান দেৰি বহু ভাগৰ লাগিছে বহুতো খোজকাঢ়িলোঁ নহয় টেম্পল টেক্সি ষ্টেণ্ড এয়া হৈছে ছেক্ৰেটৰী অফ ট্ৰান্সপৰ্ট অথৰিটি মিজোৰাম অকণমান ৰৈ দিছোঁ বহুত খোজকাঢ়িলোঁ যাবলৈ গৈছে আমি বৰ্তমান সেই কোণৰ পৰা আহি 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 ইয়াৰ পাইছোঁহি এতিয়া আমি সেইটো ৰাস্তাইদি যাম চাব দেই তেওঁলোকে এইবিলাকে ইউজ কৰে ইয়াত ল'ৰা ছোৱালীবিলাকে ৰ'লাৰ স্কেটলিং কৰে মানে এঢলীয়া যে সমতল নোহোৱাৰ কাৰণে সুবিধা হয় মই আগতেও দেখিছোঁ এনেকৈ বজাৰ কৰিবলৈ গ'লে ল'ৰাবিলাকে ৰ'লাৰ স্কেটলিঙৰ পৰা মানে আহি থাকে আৰু ওখৰ পৰা চাপলৈ উঠি দিয়ে আৰু আমাৰ দাদাই বা কোচত উঠিলে বহুতো খোজকাঢ়িলে সি তাৰো ভাগৰ লাগিছে আৰু ভিডিঅ'টো কেনেকুৱা লাগিলে ক'বচোন আপোনালোকৰ আজিলৈ ইমানেই মানুহ আৰু খোজকাঢ়িব 4 কিলোমিটাৰ 5 কিলোমিটাৰমান খোজকাঢ়িলোঁ আমি বৰ্তমান এতিয়া আমি কৰ্মা হওঁ আহি আহি এয়া ঘৰৰ ওচৰ পাইছোঁহি আৰু এইডোখৰ চাওক আমি যে এইফালেদি গৈছিলোঁ যাওঁতে ভিডিঅ'টো কেনেকুৱা লাগিলে জনাবচোন মিজোৰামৰ ঠাইবিলাক কেনেকুৱা দেখিলে এয়া চাওক পোষ্ট অফিচ এইডোখৰ পাই গ'লোহি আজিলৈ ইমানেই আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিসকল নতুন মোৰ চেনেললৈ তেওঁলোকে ছাবস্ক্ৰাইব কৰিব আৰু কেইকপিমান ফটো লৈছিলোঁ আমি যাওঁতে দিছোঁ চাব বাই বাই